হেল্ল' বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ এয়া ৰাতিপুৱা গা মূৰ ধুই আজৰি হৈ এতিয়া অকণমান বহি লৈছোঁ আৰু বাহিৰত ইমান ৰ'দ মানে কি কৰোঁ উপায় নাই বাহিৰলৈ নোলালেও নহয় কিন্তু আজি ভিডিঅ'টোত কি কৰোঁ আপোনালোকক দেখাই যাম চাই থাকিব দেই সকলোৱে ৰ'দ দিছে একদম থাকিবলৈ জেগা নাই আৰু এইফালে হাঁহ কেইটাই পূৰা ছাঁ বিচাৰি বিচাৰি এইয়া ছাঁহত ৰখি আছেগৈ গৈ ইয়াতে কলৰ গুৰিকৈ পূৰা উঘালি আছে এয়া মানে গৰমত কি কৰোঁ কি নকৰোঁগৈ ক'লৈ যাওঁ ক'লৈ নাযাওঁকে এইবোৰকে কৰি আছে আৰু আমাৰ এইকেইটাই এইফালে পূৰা একদম তৰ তৰি আৰু ৰ'দ দি আছে অ চাব নোৱাৰি এইফালে মই লৈ লৈছোঁ চাউল আৰু গৰম বলি জানো ৰখি থাকিলে হ'ব কিন্তু উপায় নাই আজি আমি খাম খানা এটা তাকে যাওঁ বোলো কি কি যোগাৰ হৈছে খানা ধুনীয়াকৈ দেখাম চাই থাকিব ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে এয়া মই লৈ আহি আছোঁ চাউল আৰু এইটো গেলা ৰ'দটো কৈছোঁ নহয় কি কম হওঁ এই ৰ'দডাল নকমাই হ'ল মানে ইমান গৰম থাকিবলৈ জেগা নাই এইয়া আমাৰ ৰোৱা পোৰা একদম ঢাপৰ পৰা দেখাই দিছোঁ এইফালে পুখুৰীটো আৰু তাৰপাছতে এয়া লাগি আছে আমাৰ খেতি মাটি এইয়া মায়ে ধুনীয়াকৈ ৰুই আছে এইফালে মায়ে ৰুই আছে এতিয়া পাছবেলা আগবেলাতো ৰুবলৈ বহুত ৰ'দ হয় তাৰ পৰা আমাৰ কঠীয়ানীখন এইখন এইফালে কঠীয়ানী আৰু তাৰপিছত এইফালে ৰোৱা মাটি লগত লাগি আছে আৰু এইফালে এইফালে ৰুই আছে মানুহ বেলেগে এইয়া এতিয়া এইকেইদিন বৰষুণ দিয়া নাই পথাৰ একদম শুকাই গৈছে এইফালে পানী নাই পথাৰত এইফালে অলপ অলপ পানী আছে আৰু ওচৰৰখিনি কিন্তু এই মাজুলী এইবোৰত পানী নাই কিন্তু পানী এতিয়া বৰষুণ দিলেহে হ'ব আৰু প্ৰথমৰ কেইদিন পূৰা বৰষুণ দিলে তাৰপিছত এতিয়া ৰ'দেই পূৰা টানি দিছে আজি চাৰি পাঁচদিন ইমানেই ৰ'দ দিছে ইমানেই ৰ'দ দিছে মানে একদম মাটি শুকাই গৈছে এইফালে পূৰা পানী মাজৰ ভৰতততো পানীয়ে নাইকিয়া হৈ গৈছে আৰু ইয়াত এতিয়া অলপ অলপ পানী আছে আৰু এইফালে ৰোৱা হৈ আছে আৰু বেছি নাই আৰু আৰু অলপ আছেগৈ এইফালে ওপৰলৈকে হাল বাই থোৱা আছে যে এইডোখৰলৈকে দেখিছে চাগৈ এই ৰোৱাখিনিলৈকে ইৰ এই এই ৰোৱাখিনিলৈকে সেইডোখৰলৈকে তাৰপাছতে এইডোখৰত আৰু সেইখিনি আছে তাৰপৰা হৈ যাব আৰু ৰুই মেলি আমাৰ খেতি আহি পাইছে এই পথাৰৰ পৰা এতিয়া তাকে বোলেও চাহটো খাব নালাগে ইমান গৰমত এইফালে ফেন লগাই দিছোঁ আৰু এইফালে অকণ বহি লোৱা তাৰপাছতে আজি খানা আছে নহয় খানা বনাবগৈ লাগিব দেই আৰু মনটোতো এতিয়া ঠিক কৰিব লাগিব সেইটো কাৰণে মই বনাইছোঁ এইফালে চৰ্বত মানে টেঙা চৰ্বত এইখিনি টেঙাখিনি উঠি গ'ল বাৰু চাকনিত দিয়া নাই তাৰপিছত এতিয়া চৰ্বত এগিলাচ খুৱাই লওঁ চৰ্বত দিছো খাই লোৱা আৰু তাৰপাছতে মইয়ো খাই লওঁ আৰু চৰ্বত পূৰা ধুনীয়াকৈ ভিডিঅ'টোৰ প্ৰথম ভাগতে কৈছিলোঁ নহয় যে আজি আমাৰ খানা এটা খাম তাকে এইফালে যা যোগাৰ কৰিছে আৰু মায়ে এইফালে পূৰা ধুনীয়াকৈ জুইকা জ্বলাই দিছে আৰু এইফালে মই দেখাই দিওঁ আৰু আজি খানাত কি কি আছে সকলো দেখাই যাওঁ আপোনালোকে চাই থাকিব একদম শেষলৈকে পিঁয়াজ এইখিনিয়ে হৈ যাব নহয় নালাগে এইফালে শাক পাত ধুনীয়াকৈ উলিয়াই দিলোঁ এয়া খুৰীয়ে কাটি আছে মই সকলোখিনি উলিয়াই দিলোঁ তাৰপাছতে এইফালে মায়ে ভাত বনাইছে ভাত বনাই থকাৰ মাজতে কোন আহিলে চাওঁচোন আহক এইয়া আমাৰ আহি গ'ল কিমান দিনৰ মূৰত লগ পাইছোঁ ঐ আই তোমাক তাৰপাছতে এইফালে সোণ পোৰা টোপনি একদম লাল কাল এইফালে শুৱাই দিছে আৰু শুইহে আছে আৰু দেই কিন্তু কাইলৈহে কি হ'ব হ'ব আৰু এইফালে জোঁৱাই বহি আছে তাৰপৰা এতিয়া চাহ তাহ খাই লওঁ এইফালে দাইহঁতকো চাহ দি লওঁ এয়া চাহ তাহ খাই আমি কথা বতৰা পাতি লৈছোঁ আৰু এইবারে চা তা খাই হয়ে গল তার আমার খানাত নবজনী আৰু এই আছে এইজনী জন্য এজনী পোড়ায় একদম আদা নহৰু পিছি আছে পাছতে মই এই বনাই বনায় আসা মাছৰ কণী ভাজি এই ফেলে একদম বনায় লওঁ বোলো পাছতে এই ফেলে মাস চাছ ফ্রাই গল হয়ে গেল পাপল ফ্রাই করছো পাছতে আমাৰ খানা প্রায় ৰেডি হৈছে আৰু মায়ে বাহিৰত বনাই আছে মাংস সবজি তাকে তার অলপ পাছত হবই আৰু আমাৰ খানা এইফালে সকলো ৰেডি হোৱাৰ পাছত মায়ে বাঢ়িবলৈ লৈছে আৰু এয়া ধুনীয়াকৈ ঢাৰি পাতি পাৰি দিছোঁ তাৰপাছতে এতিয়া মানুহবোৰ বহিব আৰু এইফালে পূৰা একদম পাত লগোৱাত ব্যস্ত আৰু মা তাৰপাছতে এতিয়া খানাটোতনো কি কি আছে চাওঁচোন আহক বৰ বেছি একদম স্পেচিয়েল বুলি ক'ব নালাগে আৰু কিন্তু তেওঁ আৰু মিলিজুলি খোৱা খানাই সুকীয়া ন এইফালে ভাত তাৰপাছতে এইফালে ফ্ৰাই মাছ তাৰপাছতে আৰু এইফালে আছে দালি দালি কোমোৰা দি বনাইছোঁ আৰু মই বনালোঁ আৰু দালি দি তারপর এইখানে মাছর কণি ময়ে বনাইছো বারো এই কেটা তারপাছতে এই ফেলে আছে মাছর কণীর পে আর এছর সবজি পোড়া কোমোরা বনাইছে বনায় এতিয়া মায়ে ভাত বাড়িছে আর এটা খাই মেলি ল। তাকে আর আজি ভিডিওটা আপনাদের মজলে আগবাই দিলেও কেন পালে জানাব ভাল লাগিলে জানে আর লাইক কমেন্ট শেয়ার করব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব মৰম দিব আৰু আপোনালোকৰ মৰমতেতো আগবাঢ়ি যাব লাগিব এইফালে সোণ অকণমান উঠিছে আৰু দেই আমাৰ পোৱালিটো নাই টোপনিত লাল কাল কিন্তু উপায় নাই এইফালে সৰুদাই আইতা দুয়ো ভাত খাইছে